পহিলা মাঘৰ দিনাই হুকুকাই কান্দিছে এগৰাকী মহিলাই। চাৰিওফালে ভোগালী বিহুৰ পাৰ ভঙা উলাহ। ভোগালীৰ এই আনন্দ উলাহৰ মাজতেই গহপুৰত সংঘটিত হ'ল চাঞ্চল্যকৰ ঘটনা। উৰুকাৰ নিশা ভোগালীৰ আয়োজনত ব্যস্ত আছিল সকলো। গহপুৰৰ এই পৰিয়ালটো ব্যস্ত আছিল উৰুকাৰ ভোজ খোৱাত। ভোজ সমাপন কৰি টোপনিৰ গোলাত ঢলি পৰাৰ সময়তেই অচিনাক্ত দুৰ্বৃত্তই ভাঙি থৈ গ'ল গীতিমণি দাস নামৰ এই মহিলাগৰাকীৰ বাসগৃহৰ এটা অংশ। গহপুৰৰ দলগুৰিৰ নৱপুৰত প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত নিৰ্মীয়মান অৱস্থাত আছিল গীতিমণি দাসৰ এই ঘৰটো। কিন্তু উৰুকাৰ নিশা দুৰ্বৃত্তই লণ্ডভণ্ড কৰাত এতিয়া হতাশাত ভুগিছে মহিলাগৰাকী, আৰু সেইবাবেই বিহুৰ দিনাই উচুপি উঠিল গীতিমণি দাস নামৰ মহিলাগৰাকী। বিহু উৰুকাই চৰকাৰী ঘৰ এটা পাইছিলোঁ, নিজে বনাবলৈ সামৰ্থ নাই। চৰকাৰী ঘৰ এটা পাইছিলোঁ, কালি উৰুকাই দিনা আহি চব ভাঙি থৈ এয়া গুচি গ'ল। কি কৰিব লাগে, নিজে বনাব নোৱাৰোঁ, বুজিলোঁ নাই, সম্পূৰ্ণকৈ বনাব পৰাই নাই। এতিয়া ইয়াত হেৰি কৰিবলৈ হাঁহ পোৱাল দি থোৱা আছিলেহে, প্ৰথম কিস্তি ছেকেণ্ড কিস্তি সোমাইছে, কোনে আহি কৈছে আৰু পৰি খাও দিছোঁ কি হয়, যিন ভগৱানক এৰি দিছোঁ আৰু কি কয় কৰিব আৰু। গহপুৰৰ পৰা পলাশ ফুকনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। পহিলা মাঘৰ দিনাই হুকুকাই কান্দিছে এগৰাকী মহিলাই। চাৰিওফালে ভোগালী বিহুৰ পাৰ ভঙা উলাহ। ভোগালীৰ এই আনন্দ উলাহৰ মাজতেই গহপুৰত সংঘটিত হ'ল চাঞ্চল্যকৰ ঘটনা। উৰুকাৰ নিশা ভোগালীৰ আয়োজনত ব্যস্ত আছিল সকলো। গহপুৰৰ এই পৰিয়ালটো ব্যস্ত আছিল উৰুকাৰ ভোজ খোৱাত। ভোজ সমাপন কৰি টোপনিৰ গোলাত ঢলি পৰাৰ সময়তেই অচিনাক্ত দুৰ্বৃত্তই ভাঙি থৈ গ'ল গীতিমণি দাস নামৰ এই মহিলাগৰাকীৰ বাসগৃহৰ এটা অংশ। গহপুৰৰ দলগুৰিৰ নৱপুৰত প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত নিৰ্মীয়মান অৱস্থাত আছিল গীতিমণি দাসৰ এই ঘৰটো। কিন্তু উৰুকাৰ নিশা দুৰ্বৃত্তই লণ্ডভণ্ড কৰাত এতিয়া হতাশাত ভুগিছে মহিলাগৰাকী, আৰু সেইবাবেই বিহুৰ দিনাই উচুপি উঠিল গীতিমণি দাস নামৰ মহিলাগৰাকী। বিহু উৰুকাই চৰকাৰী ঘৰ এটা পাইছিলোঁ, নিজে বনাবলৈ সামৰ্থ নাই। চৰকাৰী ঘৰ এটা পাইছিলোঁ, কালি উৰুকাই দিনা আহি চব ভাঙি থৈ এয়া গুচি গ'ল। কি কৰিব লাগে, নিজে বনাব নোৱাৰোঁ, বুজিলোঁ নাই, সম্পূৰ্ণকৈ বনাব পৰাই নাই। এতিয়া ইয়াত হেৰি কৰিবলৈ হাঁহ পোৱাল দি থোৱা আছিলেহে, প্ৰথম কিস্তি ছেকেণ্ড কিস্তি সোমাইছে, কোনে আহি কৈছে আৰু পৰি খাও দিছোঁ কি হয়, যিন ভগৱানক এৰি দিছোঁ আৰু কি কয় কৰিব আৰু। গহপুৰৰ পৰা পলাশ ফুকনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।